স্পট হয় আমি আহিছোঁ সোমাদা নেচাৰত পিছত লাইটাৰ লগে এয়া আমি কুলছিল আহোঁতে সাৱধান কিয়নো তেতিয়া পৰাটো মই দেখাইছোঁ ভিডিঅ' এইবিলাক আপোনালোকে কেতিয়াবা পিকনিকৰ লগত ট্ৰেকিং কৰি ৱাটাৰফল চাই পাইছেনে? নিশ্চয় পোৱা নাই চাগে। চ' বলক মই আপোনালোকক এনেকুৱা এটা জেগালৈ আজি লৈ যাম য'ত আপোনালোকে পিকনিক কৰাৰ লগতে ট্ৰেকিং কৰি ৱাটাৰফলছো চাব পাৰিব। চ' ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল। আৰু এতিয়া আমি ভিডিঅ'টি আৰম্ভ কৰোঁ আৰু লগতে আমাৰ যাত্ৰাটো আৰম্ভ কৰোঁ। এয়া আমি লোকেশ্যন আহি পালোঁ ৰাণী খামেৰ এই জেগাটোৰ নাম। ইয়াত আপোনালোকে অলপ ৰিজৰ্ট টাইপৰো আছে য'ত নেকি আপোনালোকে মানে পিকনিক কৰিব পাৰে চব মানে ৰেণ্টত বস্তু পাই যাব। ইয়াতে কাঁহী বাচন যিমান যি লাগে এনেকুৱা এটা মানে জেগা আছে সেই তাতে যাই মানে আপুনি পিকনিক কৰিব পাৰিব আৰু নহ'লে বা নদীৰ পাৰতো আপুনি পিকনিক কৰিব পাৰে। টেণ্ট চেণ্টৰ সুবিধা গোটেইখিনি আপোনালোকে পাই যাব তাৰে ওচৰতে আছে। আৰু ইয়াৰ পৰা আমি এতিয়া সিপাৰ হৈ তাৰমানে নাৱেৰে গৈ এটা ৱাটাৰফল যাম। তো তাৰে কাৰণে আমি টিকেট কাটিবলৈ তলত নামি যাওঁ বাৰু কিমান টিকেট হয় কি হয়। ৱাটাৰফলছটো হেনো বহুত ধুনীয়া বুলি কৈছে চ' সেইটো কাৰণে চাওঁ কেনেকুৱা হয়। অলপমান আগুৱাই যাওঁ কিমান লয় টিকেট। এতিয়া কি আছিল নামটো পাহৰিলোঁ সেই যে ৱাটাৰফলছটোলৈকে যাই আছোঁ। আজি আমি ৰাণী খামেৰ মানে এক্সপ্ল'ৰ কৰিব আহিছোঁ। এইটো এটা পিকনিক স্পট হয় আমি আহিছোঁ সোমাদা নেচাৰত কিন্তু তাৰে লগতে মানে ওচৰতে যিটো পিকনিক স্পট আছিল আমি মানে ইয়াতে সোমাই গ'লোঁ আৰু এতিয়া আমি যাই আছোঁ এটা ৱাটাৰফলছলৈকে। চ' সেইটো যাবৰ কাৰণে আমি নাৱেদি যাব লাগিব। চ' কেনেকুৱা হয় আপোনালোকে চাবৰ কাৰণে ৰখি থাকক। চবকেইটা আহি থাকিবি হা। এয়া আমাৰ নাও, ইয়াত আমি উঠোঁ আৰু এতিয়া যাওঁ এক্সপ্ল'ৰ কৰোঁগৈ। কিছুমান আমাৰ 3 নম্বৰজন যিজন বহি আছে তেওঁ বোলে ফাৰ্ষ্ট টাইম উঠিছে বোলে হেনো বোলে নাৱত। চ' আমি যাই আছোঁ ৱাটাৰফলছলৈকে। চ' আপোনালোকে একেবাৰে গম পাব কি ধুনীয়া ৱাটাৰফলছত যে যাই আছোঁ। চ' ৱেইট কৰক। পানীয়ে নাইচোন। পানী শুকাইছে। হাফ পেণ্ট পিন্ধি আহিলে ডাইৰেক্ট খচখচকৈ যাব পাৰিলোঁ হয় ন? হাফ পেণ্ট পিন্ধি আহিলে ডাইৰেক্ট খচখচকৈ যাব পাৰিলোঁ হয় জোতা চোতা খুলি লৈ কেনে। চ' আমি যাই আছোঁ। এয়া চাওক ৰিভাৰটো। ৰিভাৰ ক্ৰছ কৰিহে তাৰমানে ডাইৰেক্ট ৱাটাৰফলছটো পায়। আগত চাগে দ আছে ন? মাজত আছে অলপ। এটা কথা ন'টিচ কৰিছেনে নাওখনো কিছু মৰম লগা হয়নে? পিংক কালাৰ। মোৰতো এনেও পিংক কালাৰটো ফেভৰেটেই হয়। আৰু এনেদৰে মানে প্ৰকৃতিৰ মাজত মানে ধৰক আৰু এনেকৈ ৰিভাৰ বোট এনেকৈ যাই খুব ভাল লাগে হয়নে? আপোনালোকৰো ভাল লাগেনে বাৰু? মইতো খুব ভাল পাওঁ এনেদৰে নেচাৰ মানে ভিউ কৰি কৰি যাব। আৰু নাৱত উঠিতো মই খুবেই ভাল পাওঁ কিন্তু দেই। এনেদৰে ঘূৰি ফুৰিতো ভাল পাওঁৱেই আৰু লগতে এনেকৈ নেচাৰৰ দৃশ্যবিলাক উপভোগ কৰি কিনে গৈ থাকিলেও কি মজা লাগে হয়নে? কেতিয়াবা সময় পালে আপোনালোকেও আহিবচোন। আৰু বেছি দিন নাই বাৰু। ইহঁতে কোৱা হিচাপত তাৰমানে ডিচেম্বৰ টু ফেব্ৰুৱাৰী আৰু মেক্স টু মেক্স চাগে মাৰ্চলৈকে আৰু এনেদৰে মানে এই ৱাটাৰফলছটোলৈকে যায়। কাৰণ ৱাটাৰফলছটো যেতিয়া বাৰিষাৰ দিন হয় তাৰমানে খুব শ্লিপাৰী হয় আৰু আপুনি যাবই নোৱাৰিব আৰু ইয়াৰ নদীখনৰ পানীও মানে বহুত বাঢ়ি যায়। চ' ব'ট লৈ যোৱাটো তাৰমানে পচিবল নহয় আৰু তালৈকে।
ব'টটো বাদেই দিয়ক আপোনালোকে যিটো ট্ৰেকিং কৰি যিটো ৱাটাৰফলছটো আছে তালৈকে আপোনালোকে যাবই নোৱাৰিব মানে এই নাৱৰীয়াকেইটাই ক'লে আৰু আমাক কথাখিনি আৰু বেছি দূৰ নাই আৰু পাওঁ আৰু কিন্তু আহিব দেই আমি কিন্তু খুব মজা পাইছোঁ এনেকৈ যায় চিম্পলি ক'বলৈ গ'লে পিকনিকৰ লগতে তাৰমানে এনেদৰে ট্ৰেকিং কৰি ৱাটাৰফলছটো চাব পাৰিব ফটো ল'ব পাৰিব মানে মজা আৰু ইয়াৰে এটা মজাই বেলেগ পিকনিকটো আমি কৰিয়ে থাকোঁ কিন্তু পিকনিকৰ লগতে আমি খোৱা বোৱাৰ লগতে যদি এটা ৱাটাৰফলছো যদি চাওঁ কেনেকুৱা মজা লাগে হয়নে নহয় কওকচোন আপোনালোকে আৰু মানে চিম্পলি ক'বলৈ গ'লে এইটো মানে বাই ওৱান গেট ওৱান ফ্ৰী বুলি যিটো কয় যেনেকৈ মাৰ্কেটত যে অফাৰ দি থাকে কেতিয়াবা বস্তু তেনেকুৱা টাইপৰ পিকনিকো হ'ল লগতে তাৰমানে ট্ৰেকিং এটা কৰি ৱাটাৰফলছটো চালে মানে এক্টিভিটি এটা হৈ গ'ল আৰু অকল নাওখন অকল হেৰি ৱাটাৰফলছ বুলি নহয় আৰু উকিয়াম নে কি তেনেকুৱা আৰু দুটা জেগা সেনেকৈ যায় আৰু অকল ব'টিং কৰিলে 50 ৰুপিজ লয় আমি ৱাটাৰফলছটোৱে মানে ডাইৰেক্টলি গুচি আহিলোঁ 100 ৰুপিজতে ৱাটাৰফলছো চোৱা হ'ল ব'টিং কৰাও হ'ল হয়নে নহয় তো তেনেকৈ আপোনালোকেও মানে সেনেকৈ মিলাই ল'ব আৰু এয়া আমি ডেষ্টিনেশ্যন পাওঁ আৰু নাওখন এতিয়া ৰখাব এয়া নাওটো লগালে পিছত এয়া আমি কুলচি নদী পাৰ হৈ কেনে আহিলোঁ এতিয়া ওপৰৰ পিনে যাই আছোঁ ওপৰত যাই কেনেহে আছে কি নাম কৈছিল ৱাটাৰফলছটো এই কুলচি নদীটোতো এইটো বেলেগ নদীখনৰ নাম ৱাটাৰফলছটোৰ নাম কি ক'লে আকৌ পাহৰি গ'লে বহুত বঢ়িয়া এইপিনে ডাউনি দি যাব লাগিব নেকি ৰাণী খামাৰ নিতুলদা আহিছিলে নিতুলদা পাল চাল খাই পেলাই পৰি আছে কোন নিতুলদা দেখা আহিব কেতিয়াবা ভিডিঅ'ত দেখাম নিতুলে আহিছিল তো একবাৰ দেখাইছিলি তো নিতুলত চাগে ৱাটাৰ ক্ৰছিং মই কি জানো মই কি কথা ভাবি আছে মই যাব পাৰিম ৰাইটাৰটো বেয়া 200 মিটাৰ খোজকাঢ়ি কেনে বহি আছে নো খালে সিহঁত ডাইৰেক্ট বাঁহৰ গছত উঠি যাবি পাক আহিলে কাটা পিন্ধিলে আৰু বাঁহবিলাক কেনেচোন এতিয়া আমি ট্ৰেকিং কৰি আছোঁ 200 মিটাৰ তাৰপিছত আমি পাই আছোঁ কেন্দুৰা কেন্দুৰা ৱাটাৰফলছ মানুহ চানুহ নাই আজি মানে ভাগ্য ভাল আমাৰ কম মানুহ আছিল সেইটো কাৰণে আৰামত আহিছোঁ 3জন নহ'লে যেতিয়া হেৰি ছিজন থাকে তেতিয়া মানে নাওখন ফুল নোহোৱালৈকে নাহে সিহঁতি ত' আমাৰ লাগ ভালেই আছিল এবাৰ ঘূৰি দে কাটা হ্যালো নিতুৰ বৰ ফূৰ্তি একদম কিমান ওপৰ আছে দেখিছেনে ট্ৰেকিং কৰিহে আছোঁ আৰু এইবিলাক সেই চাওক চিৰি পাহাৰ হয় এইখন এনেকৈ ট্ৰেকিং কৰি আহি কিছুমান জেগা চাব ভালো লাগে পিছে আৰু ওপৰত আছে পঢ়াই কি গৈছা তই পঠি আছো দে য়েছ আৰু ওপৰত উঠিব লাগিব হা আপোনালোকে ৱাটাৰফল চাবলৈ ৰেডি নে এয়া চাওক সেই তাৰে পৰা আমি ট্ৰেকিং কৰি ইয়াতকৈ বহুত দ হয় ট্ৰেকিং কৰি এই ৱাটাৰফলছটো পোৱা গৈছে
বিশেষ একো নাই কিন্তু ট্ৰেকিং কৰি আহি কিনে এটা জেগা এক্সপ্ল'ৰ কৰাটো মজাই বেলেগ ত' সেইটো কাৰণে আমিও দেখাইছোঁ আপোনালোকে আহিব খুব ভাল পাব এনজয় কৰি এইটো চাওক ইহঁতে বাচ্ছা চাচ্ছাহঁতে বৰ বেয়াকৈ পৰিল দেই সেইখিনিতে চ' দেখা পাইছে কি ধুনীয়া জেগা হয় খালি অলপ আহোঁতে সাৱধান কিয়নো তেতিয়া পৰাটো মই দেখাইছোঁ ভিডিঅ' এইবিলাক বহুত স্লিপেৰী হয় সেইকাৰণে আহোঁতে একদম সাৱধান আৰু লাহে লাহে একদম জলবাজি নহয় বাৰিষাটো এটা আহিব পৰা পচিবল নহয় এইটো তাৰমানে ইটোৰে মানে ছিজন হয় আৰু যিখিনি টাইম মানে ধৰক ডিচেম্বৰৰ পৰা এটলিষ্ট মাৰ্চলৈকেতো আহিব পাৰে আৰু ইয়াতে আৰু আহোঁ বুলি ভাবিলে আৰু ৰাণী খামেৰ আৰু এইটো কেন্দুৰা আপোনাৰ ৱাটাৰফলছ চ' যেতিয়া আহিব ৰাণী খামেৰ এবাৰ হ'লেও ইয়াত সোমাবই বহুত ধুনীয়া জেগাটো হয় ফিল চাওক না কি ধুনীয়া হয় জেগাটো চ' আগলৈ আকৌ দেখা আছে কিবা কিবি বলক কিটো আছে প্ৰথম আমি নাৱত উঠি তাৰমানে আহিলোঁ ইয়ালৈকে এতিয়া বাকী আৰু আশপাশত যিখিনি আছে মই সেইখিনি আপোনালোকক দেখুৱাই যাম যাতে আহিলে আপোনালোকে পূৰা ডাইৰেক্ট মোৰ ভিডিঅ' চাই গোটেইখিনি মানে কাভাৰ আপ কৰিব পাৰে চ' লেটছ গ' ৰাইচ বিয়েৰ যিহেতু লোকেল জেগালৈ আহিছোঁ অলপমান ৰাইচ বিয়েৰৰো মজা ল'লোঁ আৰু ইহঁতবোৰ মানে দোকান পোহাৰ বন্ধ কৰি এতিয়া ঘৰলৈ যাবলৈ ৰেডি হৈছে এনেদৰেই মানে কষ্ট কৰি চাওক নিজে নিজে নাওখন বাই কেনে দোকান দিয়ে আৰু এতিয়া আমি যাওঁগৈ আকৌ ডাইৰেক্ট নদীৰ সিপাৰ আকৌ লগ পাম এনেদৰে আপোনালোকেও আহিবচোন এয়া চাওক আমি আহি পালোহি নদীৰ এইখিনি দেখাত পূৰা বিচ নিচিনা লাগেনে একদম পূৰা বালিচৰ পানী মানে ইয়াতে থাকি মানে একদম মোৰ নাযাওঁ নাযাওঁই লাগিছে আৰু কিন্তু এটা কথা ইয়াত কিন্তু নেটৱৰ্ক নাপায় দেই চ' যি বস্তু লাগে চব লৈ আহিব আৰু যিমান পাৰে হাতত কেছ লৈ আহিব ইয়াতে অনলাইন পে'মেণ্ট কৰাৰ কোনো সুবিধা নাই সুবিধা থাকিলেও আপোনাৰ নেটৱৰ্ক নহ'লে আপোনালোকে পইচা পে'মেণ্ট ভিডিঅ'টি চাই কেনে পালে জনাব আৰু যিসকল নতুন তেওঁলোকে আমাক ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আগুৱাই যোৱাত সহায় কৰিব বাই